5 নৱেম্বৰ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুবাৰ্ষিকী। ডক্টৰ ভূপেন হাজৰিকাদেৱ অসমীয়া সংগীতৰ কোন পৰ্যায়ৰ বা কেনেধৰণৰ শিল্পী আছিল তাক আমাৰ দৰে ক্ষুদ্ৰ মানুহে বিশ্লেষণ কৰাটো সম্ভৱ নহয়, ই এটা ধৃষ্টতাহে হ'ব। কিন্তু ইমানেই জানো, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আৰম্ভ কৰা সাংস্কৃতিক যি যাত্ৰা, উচ্চাংগ সংগীতৰ যি যাত্ৰা, তাৰ পৰা আহি জ্যোতিপ্ৰসাদ বিষ্ণুৰাভাকে আদি কৰি এই মহিৰুসকলৰ হাতত অসমীয়া সংগীতে যি এটা ৰূপ পৰিগ্ৰহ কৰিছিল, সেই অসমীয়া সংগীতক ভূপেন হাজৰিকাই অধিক গতিশীল কৰি সমগ্ৰ বিশ্ববাসীৰ আগত নিজকে তুলি ধৰিলে, অসমীয়া সংগীতৰ যাত্ৰাত এক অনন্য মাত্ৰা প্ৰদান কৰিলে। সেইগৰাকী মহান শিল্পীৰ মৃত্যুবাৰ্ষিকীত মই তেখেতলৈ গভীৰ শ্ৰদ্ধা জনাইছোঁ আৰু এই সুযোগতে আপোনালোকলৈ মোৰ বিনম্ৰ অনুৰোধ, অসমীয়া জাতিসত্তা যিসকলে গঢ়ি থৈ গৈছে শংকৰদেৱৰ পৰা ভূপেন হাজৰিকালৈ, ভূপেন হাজৰিকাৰ পিছতো যিসকল লোকে, স্বনামধন্য লোকে বিভিন্ন ক্ষেত্ৰত নিজৰ নিজৰ কাম কৰি গৈছে, সেইসকলৰ লিখা মেলা গীত কবিতা এই সকলোবিলাক আমি চৰ্চা কৰোঁ আৰু তাৰ বুকুতেই আমি নিত্য নতুন সৃষ্টিৰে আগুৱাই অনাগত দিনত অসমীয়া জাতিক পৃথিৱীৰ চকুত পৰাকৈ এটা অনন্য জাতিৰূপে গঢ়ি তুলিবলৈ আমি সংকল্পবদ্ধ হওঁ। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকীৰ এই শুভক্ষণত মোৰ এই আপোনালোকলৈ বিনম্ৰ অনুৰোধ।